নমস্কাৰ মই সজয় দলে সকলোকে হেজে টিউটৰিয়েল ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত 5550টাৰ LPUৰ যিটো এছিষ্টেণ্ট টিচাৰ আছিলে তাৰ লগত জড়িত দুটামান বিষয় বিতংভাৱে ডিছকাছ কৰিম। আৰু 1 নম্বৰ বিষয়তে আমি আলোচনা কৰিম যিসকলৰ নাম বা যিসকল পাৰ্টিৰ নাম প্ৰভিজনেল মেৰিট লিষ্টত বা প্ৰথমখন মেধাৰ তালিকাত নাম আহিছে একেসকলৰ নাম ফাইনেল মেৰিট লিষ্টলৈ থাকিবগে নে নাই বা কিবা কাৰণত ফাইনেল মেৰিট লিষ্টৰ পৰা উঠি যাব নেকি তাৰ ওপৰত আলোচনা কৰিম। আৰু দ্বিতীয়তে আমি অভাৰলেপিং চিষ্টেমটোৰ বিষয়ে আলোচনা কৰিম। এইখিনি আলোচনা কৰাৰ আগতে সকলোকে হেজে টিউটৰিয়েল ইউটিউব চেনেল তৰফৰ পৰা দুৰ্গা পূজাৰ শুভেচ্ছা সকলোকে জ্ঞাপন কৰিছোঁ। লগতে সকলোকে অনুৰোধ কৰিছোঁ যিসকল আমাৰ ভিউৱাৰ্ছ হয়, যিসকলে আমাৰ ভিডিঅ'টো চাই আছে বৰ্তমান, যাতে আমাৰ জুবিন দাই ন্যায় পায় তাৰ কাৰণে আমি যদি প্ৰটেষ্ট কৰিবলগীয়া হয়, যাতে আমি জুবিন দাক ন্যায় দিয়াব পাৰোঁ, তাৰ কাৰণে যিখিনি কৰিব লাগে বা কৰিব লগা হ'ব পাৰে তাৰ কাৰণে সকলোৱে সাজু হৈ থাকিব যাতে আমি ন্যায় দিয়াব পাৰোঁ। এতিয়া আমি মেইন পইণ্টটোলৈ ৰিটাৰ্ণ আহিছোঁ। 1 নম্বৰতে আমি আলোচনা কৰিব বিচাৰিছোঁ 5550টাৰ যিটো LP আৰু UPৰ এছিষ্টেণ্ট টিচাৰ আছিল তাৰ অলৰেডি 10 ছেপ্টেম্বৰ তাৰিখে প্ৰথমখন মেধাৰ তালিকা প্ৰকাশ কৰা হৈছিল আৰু সেই তালিকাখনত বহুতৰ নাম ইনক্লুড হৈ আছে বা সন্নিৱিষ্ট হৈ আছে। তেনে পাৰ্টিৰ এটাই প্ৰশ্ন যে কিবা কাৰণত ফাইনেল মেৰিট লিষ্টত নামটো নাইকিয়া হ'ব নেকি বা ছেকেণ্ড লিষ্টত মোৰ নামটো নাইকিয়া হ'ব নেকি, উইথড্ৰ হ'ব নেকি, তেনেধৰণৰ বিভিন্ন প্ৰশ্ন হোৱাটছআপ, ইউটিউব, তোমাৰ ভিডিঅ'ৰ কমেণ্ট ছেকশ্যন আৰু ফেচবুকবিলাকত মোক সুধি থাকে ফোন কৰি পেলাই। ডাউট যে উঠি যাব নেকি, এইটো ডাউট হৈ আছে। মই ক্লিয়াৰ কৰি দিছোঁ, যদি আপোনালোকৰ নাম প্ৰভিজনেল মেৰিট লিষ্টত যদি কোনো ধৰণৰ ৰিমাৰ্কছৰ দিয়া নাই, যদি ৰিমাৰ্কছ দিছে এইটো বেলেগ কথা, যদি ৰিমাৰ্কছ নাই তাতে মেনশ্যন কৰা ৰিজনটো দেখুওৱা নাই বা উইথহেল্ড অহা নাই বা এনেকুৱা বিভিন্ন ধৰণৰ লিখা থাকে নহয়, তেনেধৰণৰ যদি লিখা নাই, যদি ক্লিয়াৰভাৱে নৰ্মেলি আহিছে, তেতিয়াহ'লে ডাউট কৰিবলগীয়া একো নাথাকে। মেধাৰ তালিকাখনত যেতিয়া নাম আহিছে, প্ৰভিজনেল মেৰিট লিষ্টত যেতিয়া নাম আহিছে, ডেফিনেটলি ফাইনেল মেৰিট লিষ্টত নাম থাকিব। আজিলৈকে 2012 চনৰ পৰা আপোনালোকে জানে টেট পৰীক্ষাৰ জৰিয়তে অৰ্থাৎ টেট ৰিক্ৰুইটমেণ্টৰ জৰিয়তে যিমানখিনি শিক্ষকক নিযুক্তি দিছে আজিৰ দিনলৈকে, তাতে আমি দেখিছোঁ যে যদি প্ৰভিজনেল মেৰিট লিষ্টত নাম অহা পাৰ্টিৰ যদি কোনো ধৰণৰ ৰিমাৰ্কছ নাথাকে, তেতিয়াহ'লে ডেফিনেটলি ফাইনেল মেৰিট লিষ্টতো নাম আহে। ক্লিয়াৰ? মেধাৰ তালিকাত নাম আহিছে, ডেফিনেটলি ফাইনেল মেৰিট লিষ্টতো নাম আহিব। তাৰপিছতে আমি ছেকেণ্ড বিষয়টো আলোচনা কৰিম। এইখিনি আই থিংকছ ডেট ইজ ক্লিয়াৰ। নাও ছেকেণ্ড পইণ্টটো আমি আলোচনা কৰিম। ছেকেণ্ড পইণ্টটো আছিলে অভাৰলেপিং চিষ্টেমটোৰ বিষয়ে আমি অলপ ক'ম যে একচুৱেল অভাৰলেপিং হ'বনে নাই। তাৰ আগতে আমি জানিব লাগে একচুৱেলি আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কি কৈছিলে, মুখ্যমন্ত্ৰীয়ে কি কৈছিলে দুদিনমানৰ আগতে, সম্পূৰ্ণ অভাৰলেপিং চিষ্টেমটো নাইকিয়া কৰিবৰ কাৰণে বা বিভিন্ন মেমৰেণ্ডম মই কৈছিলোঁ যে অভাৰলেপিংটো নাইকিয়া কৰিবৰ কাৰণে আমি কি কৰিব লাগিব। মই উচতনি দিয়াৰ নিচিনা হয়, কেতিয়াবা উচতনি দিয়াৰ নিচিনাকৈও কৈ দিম যে একচুৱেলি অভাৰলেপিংটো যাতে নহয় বা বিজ্ঞাপনবিলাকত যিকোনো বিজ্ঞাপন, যিকোনো এডভাৰটাইজত যিমানখিনি ভেকেঞ্চি দেখায়, এই ভেকেঞ্চিবিলাকৰ যাতে এটাও থাকি যাব নোৱাৰে, তাৰ কাৰণে আমি প্ৰটেষ্ট দিব লাগিব
যাতে অভাৰলেপিং হ'লেহে থাকি যায়, যাতে অভাৰলেপিং নহয় তাৰ কাৰণে মই কৈছিলোঁ মেমৰেণ্ডম বা কৰ্তৃপক্ষক ডিপাৰ্টমেণ্টৰ কৰ্তৃপক্ষক জনাব লাগে। চ' এনেকৈ কৰিছে। চ' মামাৰ চকুত পৰিছে, মামাই বিষয়খিনিৰ অৱগত জ্ঞাত হৈছে, তাৰ কাৰণে মামাই ক'লে যে যাতে LP আৰু UPৰ যিটো 5,550টা পদৰ বিজ্ঞাপন, এই বিজ্ঞাপনত যিমানখিনি বেখেন দেখুৱাই থোৱা আছিলে যাতে এটাও থাকি নাযায় অভাৰলেপিং হৈ, তাৰ কাৰণে গেজেট টিচাৰ আৰু পোষ্ট গেজেট টিচাৰৰ ৰিজাল্ট 15 অক্টোবৰত দিব। তাৰ পাছতে LP UP ৰিজাল্ট 15ৰ পৰা 20 অক্টোবৰৰ ভিতৰত দিম বুলি ক'লে। কিয় ক'লে জানেনে? আপোনালোকে নিশ্চয় জানে। গেজেট টিচাৰ আৰু পোষ্ট গ্ৰেজুৱেট টিচাৰত ভেৰিফিকেশ্যন হোৱা বা তাত চিলেক্টেড হোৱা বহু প্ৰাৰ্থীৰ নাম 5,550টাতো সোমাই আছে। চ' তেনে পাৰ্টিয়ে যাতে উইথড্ৰ কৰিব পাৰে তাৰ কাৰণে 15ৰ পৰা 20 ক'লে। যিহেতু 15 অক্টোবৰত গ্ৰেজুৱেট আৰু পোষ্ট গ্ৰেজুৱেট টিচাৰ ফাইনেল ৰিজাল্ট দিলে, তেতিয়া একেদৰে উইথড্ৰ কৰিবলৈ দুদিন টাইম পাব। চ' ৰিজাল্টটো আমাৰ LP UPৰ ৰিজাল্ট যদি আমি কওঁ তেতিয়াহ'লে 20 অক্টোবৰ তাৰিখে দিব। ক্লিয়াৰ হৈছে চাগে নিশ্চয়। অভাৰলেপিংটো এবাৰ নাই। যদিও গেজেট টিচাৰ আৰু পোষ্ট গ্ৰেজুৱেট টিচাৰৰ অভাৰলেপিং নহয় তেতিয়াহ'লে কিন্তু বহুত নতুন পাৰ্টিৰ নাম সন্নিৱিষ্ট হ'ব। তাৰ কাৰণে মই আপোনালোকৰ সুবিধাৰ কাৰণে, আপোনালোকে আইডিয়া কৰিব পৰাকৈ, আপোনালোকে প্ৰিডিকশ্যন কৰিব পৰাকৈ মই এটা ডিষ্ট্ৰিক্ট ৱাইজত কোনটো ডিষ্ট্ৰিক্টত কিমান নম্বৰ কমিব, কিমান কাট অফ ডিক্ৰিজ হ'ব, তাৰ ওপৰত মই এটা ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াম। চ' এই বিষয়টোৰ ওপৰত মানে যিটো বিষয়ৰ ওপৰত আমি ডাউট কৰি আছিলোঁ, দুটা বিষয়। নাম্বাৰ 1 আছিলে তোমাৰ ফাইনেল মেৰিট লিষ্টত নাম আহিবনে নাই, এণ্ড ছেকেণ্ডটো আছিলে তোমাৰ অভাৰলেপিং এণ্ড ৰিজাল্টৰ বিষয়ে। চ' নম্বৰটো বহুত কমিব। চ' ৰিজাল্ট আহি আছে আপোনালোকৰ 20 অক্টোবৰ তাৰিখে, আৰু আপোনালোকে এপইণ্টমেণ্ট পাব বা নিযুক্তি পত্ৰ লাভ কৰিব 25 আৰু 26, অৰ্থাৎ দুটা দিন দিয়া আছে। দুটা দিনৰ ভিতৰত আপোনালোকে নিযুক্তি পাবলৈ সক্ষম হ'ব। চ' যিসকলৰ নাম প্ৰথম মেধাৰ তালিকাত আহিছে বা প্ৰভিজনেল মেৰিট লিষ্টত আহিছে, সকলোকে হেজ এ টিউটৰিয়েল ইউটিউব চেনেলৰ পৰা পুনৰবাৰ দুৰ্গা পূজা শুভেচ্ছা জনাই আপোনালোকক আমাৰ ডিপাৰ্টমেণ্টলৈ স্বাগতম জনাইছোঁ, শুভেচ্ছা জনাইছোঁ। যাতে ইন ফিউচাৰ আমি আমাৰ অসম, আমাৰ ইণ্ডিয়াক যাতে এডুকেশ্যনৰ ক্ষেত্ৰত আগবঢ়াই লৈ যাব পাৰোঁ, তাৰ কাৰণে আমি 100% ডেডিকেটেড দি কাম কৰিব লাগিব। যাতে এই বছৰৰ নিচিনাকৈ আমাৰ অসমখন বা আমাৰ আছাম এডুকেশ্যন ৰেংকত লাষ্টৰ পৰা ছেকেণ্ড হ'ব নালাগে। আমি প্ৰথমৰ পৰা ছেকেণ্ড কৰিব লাগে, লাষ্টৰ পৰা ছেকেণ্ড যাতে নহয়, বা ফাৰ্ষ্টৰ পৰা ছেকেণ্ড হ'ব লাগে, লাষ্টৰ পৰা যাতে ছেকেণ্ড নহয়, বা ক্লাছৰুমত গৈ যাতে আমি ৰিলছ ভিডিঅ' নবনাই যাতে আমি ক্লাছটো ডেডিকেটেডলি কৰিব লাগে, এই কথাটোৰ ওপৰত গুৰুত্ব দিব। কিয় মই কৈছোঁ, প্ৰায়ভাগ আজিকালি ক্লাছৰুমত গ'লে মোবাইলটো লৈ যায়, ডিঙিত এয়াৰফোনটো লমি থাকে, তাৰপিছতে ক্লাছ কৰে। ইটছ নট ৰাইট, আই থিংকছ এইটো প্ৰপাৰ ক্লাছ নহয়। চ' দেখুৱাবৰ কাৰণে নহয়, আমি বুজাবৰ কাৰণে, আগবঢ়াবৰ কাৰণে আমি কাম কৰিব লাগিব। চ' এইখিনিয়ে ক'লোঁ, আৰু পৰৱৰ্তী সময়ত বিভিন্ন বিষয়ৰ ওপৰত আমি ডিছকাছ কৰি থাকিম।